ফ্ৰেণ্ডছ এখন হৈছে আমাৰ গাঁৱৰ মা কালী মন্দিৰ ইয়াতে বছৰত দুবাৰ পূজা হয় এবাৰ পূজা হয় আমাৰ হোলী আৰু দ্বিতীয়টো পূজা হয় আমাৰ এইটো জেঠ মাহত তো জেঠ মাহত পূজাটো সেইদিনাখন হৈ গ'ল তো মই ভিডিঅ'টো আপোনালোকৰ সন্মুখত আনিবলৈ পোৱা নাছিলোঁ তো ফ্ৰেণ্ডছ পৰম্পৰাগতভাৱে সেইদিনাখন আমাৰ এইখন পূজাখন হৈ গ'ল এয়া চাওক আমিও মানে লাইনত মা কালিক সেৱা জনাবলৈ সেইপিনে বাহিৰত পূৰা বেপাৰ বাণিজ্য চলি আছে লেচু ওলাইছে শাক পাচলি ওলাইছে লেচেৰা লাও জিকা বুট ভাজি পেপচি ক'লা সকলো বস্তু মানে এয়া বৌক লগ পালোঁ এটা মজা কথা আছে আমাৰ বৌ আৰু মোৰ এটা বৈশিষ্ট্য আছে আমি য'তেই লগ নাপাওঁ কিয় আমি বড়ো বা এছামিছত কথা নাপাতোঁ আমি কথা পাতোঁ ইংলিছত কিয় ক'লে আমি ইংলিছ পাগলা মানুহ তো ফ্ৰেণ্ডছ পূজাখন ভালে ভালে চলি গ'ল আৰু এইজনীক দেখা পাইছোঁ নহয় দেউধেনী দেউধেনী ডেন্স আমাৰ গাঁৱত মানে আমি সৰুৰ পৰাই দেখা পাই আহিছোঁ আপোনালোকে কোনোবাই যদি দেউধেনী ডেন্স চাবলৈ ইচ্ছা কৰে বা কোনোবাই যদি দেখা নাই ত' চাব আহিব পাৰে মোক কণ্টেক কৰিব আৰু আজিৰ লাষ্ট মানে নট দিষ্ট লাষ্ট প্ৰগ্ৰেম কাৰ্যসূচী মানে প্ৰগ্ৰেম নহয় কাৰ্যসূচীটো হৈছে আমাৰ ৰাইজৰ মানে মিটিং হ'ব ইয়াতে বহুতখিনি বিষয়ৰ ওপৰত আলোচনা হয় ইয়াতে সকলো মেল ফিমেল সকলো মেম্বাৰছবোৰ থাকে আৰু ইয়াতে গুৰুত্বপূৰ্ণ ৰাতি হৈ যাব এতিয়া তো মই এতিয়া নাথাকোঁ আৰু ঘৰত যাম তো আজিৰ কাৰণে এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব নকৰিব কৰিব দেই বাই বাই